Circulation spoken tutorial tule swagatam. A tutorial tut ami hikim circulation aru fine rules patron category babe. Check out issuing, renewing aru check in returning. A tutorial to record koriboloi moi byabohar korisu Ubuntu Linux operating system 16.04 আৰু Koha version 16.05 এই টিউটোৰিয়েলটো অনুসৰণ কৰিবলৈ শিকাৰুসকল লাইব্ৰেৰী সায়েন্সৰ সৈতে পৰিচিত হ'ব লাগিব এই টিউটোৰিয়েলটো অভ্যাস কৰিবলৈ আপোনাৰ সিস্টেমত Koha ইনষ্টল থাকিব লাগিব আৰু আপোনাৰ লগতে Kohat এডমিন এক্সেছ থাকিব লাগিব যদি নাই অনুগ্ৰহ কৰি এই ওয়েবসাইটত Koha স্পোকেন টিউটোৰিয়েল সিৰিজ চাওক সৰ্বপ্ৰথমে আমি পেট্ৰন ক্যাটেগৰীৰ বাবে সাৰ্কুলেশন আৰু ফাইন ৰুলস সূচিত কৰি আৰম্ভ কৰিম পেট্ৰন ক্যাটেগৰী এটা বনাওক পোষ্ট গ্ৰেজুৱেট ষ্টুডেন্ট হিচাপে স্পোকেন টিউটোৰিয়েল লাইব্ৰেৰীৰ ভিতৰত মনত ৰাখিব ওপৰৰ সকলোখিনি এই সিৰিজৰ আগৰ টিউটোৰিয়েল এটা দৰ্শোৱা হৈছিল আমি এই তথ্য পাছত টিউটোৰিয়েলটোত ব্যৱহাৰ কৰিম পোষ্ট গ্ৰেজুৱেট ষ্টুডেন্ট হিচাপে স্পোকেন টিউটোৰিয়েল লাইব্ৰেৰীৰ ভিতৰত পেট্ৰন ক্যাটেগৰীটো যোগ কৰাৰ পাছত আপোনাৰ Koha ইন্টাৰফেস দেখিবলৈ এনেকুৱা হ'ব সুপাৰ লাইব্ৰেৰিয়ানত ইউজাৰনেম বেলা আৰু তাৰ পাছৱৰ্ডৰে লগইন কৰক Koha এডমিনিষ্ট্ৰেচনলৈ যাওক পেট্ৰনছ এণ্ড সাৰ্কুলেশন সেকশনৰ ভিতৰত সাৰ্কুলেশন এণ্ড ফাইন ৰুলছত ক্লিক কৰক Defining circulation and fine rules for all libraries আহিছে Select library বিচাৰক আৰু drop downৰ পৰা spoken tutorial library বাছক নতুন পৃষ্ঠা এটা আহিছে title Defining circulation and fine rules for spoken tutorial library হৈতে Patron category sectionৰ ভিতৰত drop downৰ পৰা post graduate studentত ক্লিক কৰক Item type sectionৰ ভিতৰত drop downৰ পৰা bookত ক্লিক কৰক Current checkouts allowed fieldত লিখক 5 মই current on-site checkouts allowed খালি ৰাখিম Loan periodৰ বাবে 15 লিখক মই for unit এনেদৰে এৰিম যি হৈছে days hard due date এনেদৰে এৰক Fine amount 5 লিখক আৰু fine charging intervalৰ বাবে 1 লিখক মই when to charge এনেদৰে এৰিম মই fine grace period খালি ৰাখিম মই overdue fines cap amount আৰু cap fine at replacement price খালি ৰাখিম মই লগতে suspension in days day খালি ৰাখিম Maximum suspension duration day খালি ৰাখিম Renewals allowed counter বাবে 10 লিখক মই renewal period আৰু no renewal before খালি ৰাখিম Automatic renewalৰ বাবে মই এনেদৰে এৰিম Holds allowed counter বাবে লিখক 5 On shelf holds allowedৰ বাবে drop downৰ পৰা if all unavailable বাছক মই item level holds এনেদৰে এৰিম Rental discount খালি ৰাখিম পাছত action sectionলৈ যাওক টেবুলৰ সোঁফালে চুকত আৰু saveত ক্লিক কৰক একাটা পৃষ্ঠা Defining Circulation and Fine Rules for Spoken Tutorial Library পুনৰ আহিছে এই পৃষ্ঠাটোত আমি এইমাত্ৰ ভৰ্তি কৰা সকলো এন্ট্ৰি আছে Select the library হেডিঙৰ কাষত Clone these rules to বিচাৰক Drop downৰ পৰা Spoken Tutorial Library বাছক পাছত Clone নামৰ বুটামত ক্লিক কৰক নতুন পৃষ্ঠা এটা আহিব হেডিং Cloning Circulation and Fine Rules from Spoken Tutorial Library to Spoken Tutorial Library হৈতে Message box এটা আহিছে কৈ The rules have been cloned
এতিয়া পেট্ৰন মিছ ৰীনা শ্বাহ বনাওক পোষ্ট গ্ৰেজুৱেট ষ্টুডেণ্ট হিচাপে স্পোকেন টিউটৰিয়েল লাইব্ৰেৰী আইটেমছৰ চেকআউট আৰু চেক-ইনৰ বাবে যেনে বুকছ, CD or DVDs, বাউণ্ড ভলিউমছ আদি। মনত ৰাখিব আগৰ টিউটৰিয়েল এটাত পেট্ৰন বনাওঁতে আমি ষ্টাফৰ বাবে পাৰ্মিশ্যন ছেট কৰিছিলোঁ। তথাপি ইয়াত কোনো পাৰ্মিশ্যন ছেট নকৰো পেট্ৰনৰ বাবে যি হৈছে ষ্টুডেণ্ট মিছ ৰীনা শ্বাহ। মাত্ৰ প্ৰয়োজনীয় সবিশেষ ভৰাওক আৰু পৃষ্ঠাটোৰ ওপৰত ছেভত ক্লিক কৰক। এতিয়া ছুপাৰ লাইব্ৰেৰিয়ান একাউণ্টৰ পৰা লগ আউট কৰক। তাক কৰক ওপৰত সোঁফালে চুকত স্পোকেন টিউটৰিয়েল লাইব্ৰেৰীত ক্লিক কৰি। ড্ৰপ ডাউনৰ পৰা লগ আউটত ক্লিক কৰক। পাছত পুনৰ লাইব্ৰেৰী ষ্টাফ সমৃদ্ধি হিচাপে লগ ইন কৰক। পাছত হোম পেজত চাৰ্কুলেশ্যনত ক্লিক কৰক। আহক চেকআউটৰ সৈতে আৰম্ভ কৰোঁ। চাৰ্কুলেশ্যন পৃষ্ঠাটোত চেকআউটত ক্লিক কৰক যি হৈছে ইছুইং প্ৰচেছ। অহা পৃষ্ঠাটোত ফিল্ড বিচাৰক এণ্টাৰ পেট্ৰন কাৰ্ড নাম্বাৰ অৰ পাৰ্চিয়েল নেমৰ বাবে। মই নামটো ৰীনা হিচাপে লিখিম। ছাবমিট বুটামত ক্লিক কৰক একেটা চাৰ্চ ফিল্ডৰ সোঁফালে। নতুন পৃষ্ঠা এটা আহিছে। চেকিং আউট টু ৰীনা শ্বাহ এণ্টাৰ আইটেম বাৰকোডৰ বাবে ফিল্ডত মই মানটো লিখিম 00001। মনত ৰাখিব এই বাৰকোডক এক্সেছন নাম্বাৰ হিচাপে আগৰ টিউটৰিয়েল এটাত উল্লেখ কৰা হৈছিলে। গতিকে একেটা মান ভৰোৱা হ'ব চেকআউটৰ বাবে। এতিয়া ফিল্ডৰ তলত চেকআউটত ক্লিক কৰক। পাছত চেকআউট সবিশেষ চাবলৈ পৃষ্ঠাটোৰ তলত শ্ব' চেকআউটছত ক্লিক কৰক। একেটা পৃষ্ঠাত টেবুল এখন আহিছে চেকআউট আইটেমৰ সকলো সবিশেষৰ সৈতে। সবিশেষ যেনে ডিউ ডেট, টাইটল, আইটেম টাইপ, লোকেশ্যন, চেকআউট অন, চেকআউট ফ্ৰম, কল নাম্বাৰ, চাৰ্জ, ফাইন, প্ৰাইচ, ৰিনিউ আৰু চেক-ইন। যদিহে আইটেম এটা ৰিনিউড বা চেক-ইন কৰিব লাগে তেন্তে টেবুলৰ তলত অৱস্থিত ৰিনিউ অৰ চেক-ইন ছিলেক্টেড আইটেমছ টেবত ক্লিক কৰক। যদি এটাতকৈ বেছি আইটেম আছে তেন্তে ৰিনিউ অল টেবত ক্লিক কৰক। পৃষ্ঠাটোৰ তলত ৰিনিউ অৰ চেক-ইন ছিলেক্টেড আইটেমছ টেবৰ কাষত অৱস্থিত। মই কোনো টেবত ক্লিক নকৰোঁ যিহেতু মই কোহা হোম পেজত চাৰ্কুলেশ্যন টেব ব্যৱহাৰ কৰি আইটেমছ আৰু চেক-ইন ৰিনিউ কৰিবলৈ দেখুৱাম। একেটা পৃষ্ঠাত ওপৰত বাওঁফালে চুকত চাৰ্কুলেশ্যনত ক্লিক কৰক। নতুনকৈ অহা পৃষ্ঠাটোত চাৰ্কুলেশ্যনৰ ভিতৰত ৰিনিউত ক্লিক কৰক। নতুন পৃষ্ঠা এটা আহিছে। এণ্টাৰ আইটেম বাৰকোডৰ বাবে ফিল্ডত মই বাৰকোড এক্সেছন নাম্বাৰ 00001 হিচাপে ভৰাম। পাছত ফিল্ডৰ সোঁফালে ছাবমিটত ক্লিক কৰক। নতুন পৃষ্ঠা এটা আহিছে আইটেম ৰিনিউড ডায়লগ বক্স এটাৰ সৈতে। পাছত একেটা পৃষ্ঠাত ওপৰত বাওঁফালে চুকত চাৰ্কুলেশ্যনত ক্লিক কৰক। নতুনকৈ অহা পৃষ্ঠাটোত চাৰ্কুলেশ্যনৰ ভিতৰত চেক-ইনত ক্লিক কৰক। নতুনকৈ অহা পৃষ্ঠাটোত এণ্টাৰ আইটেম বাৰকোড ফিল্ড বিচাৰক। মই লিখিম বাৰকোড এক্সেছন নাম্বাৰ 00001 হিচাপে যাৰ সৈতে আইটেমটো আগতে চেকআউট কৰা হৈছিল। আৰু ফিল্ডৰ সোঁফালে ছাবমিটত ক্লিক কৰক। টেবুল এখন আহে সবিশেষৰ সৈতে যেনে ডিউ ডেট, টাইটল, অথৰ, বাৰকোড, হোম লাইব্ৰেৰী, হোল্ডিং লাইব্ৰেৰী, চেলভিং লোকেশ্যন, কল নাম্বাৰ, টাইপ, পেট্ৰন আৰু নোট। মন কৰিব টাইটল ইণ্ডাষ্ট্ৰিয়েল মাইক্ৰ'বায়'লজি, বাৰকোড 00001 আৰু
পেট্ৰন ৰীনা শ্বাহ PG আগতে ভৰ্তি কৰা সবিশেষ অনুসৰি। ইয়াৰ সৈতে আমি সাৰ্কুলেশ্যন সম্পূৰ্ণ কৰিলো। এতিয়া লাইব্ৰেৰী ষ্টাফ একাউণ্টৰ পৰা লগ আউট কৰক। তাক কৰিবলৈ প্ৰথমে ওপৰত সোঁফালে চুকলৈ যাওক, স্পোকেন টিউটৰিয়েল লাইব্ৰেৰীত ক্লিক কৰক। পাছত ড্ৰপ ডাউনৰ পৰা লগ আউট বাছক। আহক মূলভাৱ চাওঁ। এই টিউটৰিয়েলটোত আমি শিকিলো সাৰ্কুলেশ্যন আৰু ফাইন ৰুলছ পেট্ৰন কেটেগৰীৰ বাবে, চেক আউট ইছুইং, ৰিনিউইং, চেক ইন ৰিটাৰ্নিং। অনুশীলনী হিচাপে পেট্ৰন মিছ ৰীনা শ্বাহলৈ আন এখন কিতাপ ইছ্যু কৰক। তলৰ লিংকৰ ভিডিঅ'টোৱে স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায়। অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক। স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু প্ৰমাণপত্ৰ দিয়ে। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক। সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফৰামত পোষ্ট কৰক। স্পোকেন টিউটৰিয়েল প্ৰকল্প এনিমি ICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত। এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ। মই মৌচুম হাজৰিকা। সংযোগ কৰাৰ বাবে ধন্যবাদ।